গুড মৰ্নিং এভৰিওৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালে আছে। তো আজি মই আহি গ'লোঁ আমাৰ বহুতৰ কাকা ঘৰলৈ, আৰু কিয় আহিছোঁ আপোনালোকক কৈ আছোঁ বাৰু। তো মোৰ ব্লগটো শেষলৈকে চাই যাওক। আহি এইফালে একেবাৰে কাৰ্টন চোৱাত লাগি গ'লোঁ, আৰু কাৰ্টন মানে কি আৰু, কেতিয়াবা কেতিয়াবা এনেকুৱাবোৰ চায়ো খুব ভাল লাগে নহয়, মই চাওঁ আগতে। তাৰপিছত চাহ খালোঁ সকলোৱে মিলি, কাকাই কেক বনাইছিলে, কেকৰ লগতে চাহ খালোঁ, লাৰু আছিলে লগতে, আৰু এইপিনে কাকাৰ ফুলখিনি আকৌ এবাৰ চালিছোঁ। মই কাকা ঘৰলৈ আহিলে কাকাৰ ফুলবিলাক এবাৰ নচালে মোৰ হেঁপাহে নপলায়। কাকাই ইমান ধুনীয়া ফুলবিলাকৰ যতন লয় ন, মোৰ চাই আমনিয়ে নালাগে, সদায় চাওঁ। সদায় কাকাই এজোপা এজোপা নিউ নিউ ভেৰাইটিজ ফুল আনিবই আৰু, আৰু সেইকাৰণে মোৰ চায়ো ভাল লাগে। ল'ৰাটো হৈ ইমানখিনি যতন বা কি ক'ম, আৰু ছোৱালী এজনীয়ে ইমানখিনি কৰিব নোৱাৰে, কাকাই যিমান কৰিছে নহয়। বহুতৰ কাকাৰ কথা কৈছোঁ, ইমানেই কামিয়াল। এইফালে বাৰাণ্ডাতো ফুলবিলাক ৰাখিছে, ইমান ধুনীয়াকৈ ফুলবিলাক, আৰু এইজোপা চক এই ডালকেইটা ৰঙা ৰঙা, এই ফুল এইজোপাৰ নামটো ক'বচোন মই নাজানো বাৰু, আৰু এইজোপাৰো নামটো নাজানো, কাঁইট কাঁইট আছে অলপ অলপ। আৰু এইপিনে সেইজোপা কি হয়, মই ফুলৰ নাম বিশেষকৈ বেছি নাজানো, সেইজোপা জানো বাৰু, পাৰ্পলজোপা নয়নতৰা বুলি কয়, নয়নতৰাজোপা চিনি পাওঁ বাৰু। আৰু এইপিনে লগতে জলকীয়া খেতিও কৰিছে পিৰালিৰ কাষতে, জলকীয়া কেইজোপা দেখিবলৈ একদম সতেজ হৈ আছে। আৰু এইপিনে কাকাই আনিছে আমাৰ কাকাৰ ভাগৰ চাচি গছবিলাক দেখাবলৈ, চাচি গছ কি ক'ম, কাকাৰ ভাগৰ চাচি এভেইলেবল মানে, গোটেই লাখ লাখ পৰি আছে চাচি গছ। এইপিনে দেখিছে গোটেইবিলাক চাচি গছে, আমাৰ মানে এই গাঁৱত চাচিৰ বাবে বিখ্যাত দেই, কোঁৱৰ গাঁও হওক য'তেই নহওক, মানে চকলীয়া দানহাই গাঁও, সকলোখিনি চাচিয়ে বিখ্যাত। তো আমাৰ আমি কাকাই ৰোৱা চাচিবিলাক চালোঁ, আৰু বৌ আহিছিলে আমাৰ লগত বাৰু, বৌক দেখাব নহ'ল। আৰু এইপিনে আহি আহি আমি এজন ড্ৰাইভাৰ পালোঁহি, আৰু ড্ৰাইভাৰত এই টমটো দেখিছিলে বাৰু, ইয়াৰ নাম হৈছে ৰকী, ৰকী হয় অঁ ৰকী। আৰু ইয়াক চক ইমান কিউট, কুকুৰটো একদম মৰম লগা, নোমখিনি চক ইমান ধুনীয়া। আৰু ইয়াতে লগতে আছে ৰেবিট, ৰেবিটকেইটা দেখাই দিছোঁ দেই আপোনালোকক, এইকেইটা বোলে বুলি ভয় কৰিছে অলপমান, দেখিছিলে বাৰু, অকণমান ওপৰলৈ ইফালে কাষে চাপি দিছে, আৰু সেইবাবে। আৰু এইখিনি চক, এইখিনি ইয়াৰ হাতে চকুকেইটা চক ৰঙা ৰঙা, আৰু এইটো ক'লা। আৰু এইফালে আহিলোঁ আকৌ আন এজনী খুৰী ঘৰত, ইয়াত আকৌ ঢেৰ কেকটাছ, এই কেকটাছ কি ক'ম মানে, যিমান যে ভেৰাইটিজ কেকটাছ ৰুইছে নহয়, পাহাৰৰ পৰা অনা হয়, তেওঁ পাহাৰীয়া জনগোষ্ঠীৰ, সেই খুৰীগৰাকী মানে পাহাৰীয়া জনগোষ্ঠী হয়, সেইবাবে তেওঁ পাহাৰৰ পৰা এইবিলাক লৈ আহিছে ফুলবিলাক, আৰু ফুলবিলাক দেখিবলৈও ইমান ধুনীয়া নহয়, মোক কৈছোঁ মই অলপমান মোকো দিব বুলি, আৰু তেওঁ বহুত ভালো হয় দেই দিব, কিন্তু আমাক কাকো দিছে পিছে ফুলবিলাক নিদিয়া নহয়, আৰু এইপিনে পিছে খুজিবলৈও বেয়া লাগে নহয়, নোকে ইমান ধুনীয়াকৈ যতন লৈছে ফুলবিলাকৰ, আমি আকৌ নি পিনে এনেই যতন চতন নলওঁ বেছিকৈ, সেইবাবে আনিবলৈ ভাল নালাগে। আৰু এইফালে দেখিছে আৰু এইজোপা পিংক কালাৰ ইমান ধুনীয়াকৈ সৰু সৰুকৈ ফুলি আছে নহয় ফুলজোপা, আৰু গোটেইখিনি ফুল চক আপোনালোকক কৰবাত দেখাই দিছোঁ। এইবিলাক কাঁইটবিলাক ইমান নুখুচে বেছি, দেখিবলৈ কিন্তু একেবাৰে বহুত খুচিব নিচিনা লাগে, কিন্তু বেছিকৈ নুখুচে। এইজোপা যে কি যে ধুনীয়া লাগিছে নহয়, একদম ৰাউণ্ড হৈ আছে, আৰু এইজোপা গছজোপাও ধুনীয়া লাগিছে, পানীৰ তলত যে কিছুমান কেকটাছ ফুলি থাকে সাগৰৰ তলত, সেইবিলাকৰ নিচিনা লাগিছে কিছুমান ইয়াত দেখিবলৈ, দেখিছেনে বাৰু আপোনালোকৰ কেনেকুৱা লাগিছে চাই পিনে। আৰু এই সৰু সৰুকেইটা চক ইমান যে মৰম লাগিছে, এনেকুৱা লাগিছে যেন উঠাই লৈ যাম। আৰু এইজোপা চক কাৰেঙৰ বাকৰি দেখা সেই ফুলজোপালৈ মনত পৰি গৈছে এইজোপা দেখি। আৰু এইফালে আমি ফুলবিলাক চাই মেলি অৱশেষত আহি গ'লোঁ কাকা ঘৰত ভাত খাবলৈ বুলি, কিয়নো ঘৰলৈ যাব লাগিব বাৰু, আজি এতিয়া ঘৰলৈ বুলি উভতিলোঁ। পিছে ইয়ালৈ কিয় আহিছিলোঁ ক'বলৈ পাহৰি গৈছিলোঁ নহয়, ইয়ালৈ আমি এনেই ফুৰিব বুলি আহিছিলোঁ ওচৰ কেইঘৰত। বাৰু আজিলৈ ভিডিঅ'টো ইমানেই বেছি দীঘলীয়া নকৰোঁ, ভাল লাগিলে লাইক কমেণ্ট চেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব।